বিদ্যুৎ আৰু খাদ্য সংকটত দিশহাৰা হৈছে এতিয়া পাকিস্তান। এক কিলো ময়দাৰ দাম হৈছে গৈ 150 টকা। খাদ্য সংকটত ভুগিছে এতিয়া পাকিস্তান। বিদ্যুৎ আৰু খাদ্য সংকটত দিশহাৰা পাকিস্তান। এক কিলো ময়দাৰ দাম 150 টকা। পাকিস্তানৰ প্ৰধান খাদ্য হৈছে ৰুটি। দুসপ্তাহতে 300% বাঢ়িছে খাদ্য সামগ্ৰীৰ দাম। এনে অৱস্থাত হাহাকাৰ অৱস্থা পাক নাগৰিকৰ। ইফালে ভয়াৱহ হৈ পৰিছে বিদ্যুৎ সংকট। সন্ধিয়াতেই বন্ধ কৰিবলগীয়া হৈছে শ্বপিং মল, হোটেল, ৰেষ্টুৰা বন্ধ হৈছে ফুড গধূলিতে। বাল্ব নিৰ্মাণতো নিষেধাজ্ঞা জাৰি ইছলামাবাদৰ। এনে অৱস্থাত প্ৰতিবাদৰ সন্মুখীন হোৱাৰ আশংকা শ্বাহবাজ শ্বৰীফৰ চৰকাৰ। বিদ্যুৎ আৰু খাদ্য সংকটত দিশহাৰা এতিয়া পাকিস্তান। এক কিলো ময়দাৰ দাম হৈছে গৈ প্ৰায় 150 টকা। পাকিস্তানৰ প্ৰধান খাদ্য হৈছে ৰুটি। দুসপ্তাহতে 300% বাঢ়িছে খাদ্য সামগ্ৰীৰ দাম। এনে অৱস্থাত এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে পাকিস্তানৰ সাধাৰণ নাগৰিকে। ভয়াৱহ বিদ্যুৎ সংকটতো ভুগিছে পাকিস্তানে। সন্ধিয়াতেই বন্ধ কৰি দিবলগা হৈছে শ্বপিং মলসমূহ, হোটেল, ৰেষ্টুৰা, ফুড গলিতে বন্ধ কৰিবলগীয়া হৈছে পাকিস্তানত। বাল্ব নিৰ্মাণতো নিষেধাজ্ঞা জাৰি কৰিছে ইছলামাবাদে। এনে অৱস্থাত প্ৰতিবাদৰ সন্মুখীন হোৱাৰ আশংকা কৰিছে এতিয়া শ্বাহবাজ শ্বৰীফৰ চৰকাৰ।